শ্ৰদ্ধ ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল বৰ্তমানৰ পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি পুনৰ আন এখন জিলাত তিনিদিনৰ বাবে বিদ্যালয়সমূহ বন্ধ ঘোষণা কৰা হৈছে এইখন হৈছে দৰং জিলাৰ ডেপুটি কমিশ্যনৰ তৰফৰ পৰা প্ৰকাশ পোৱা এখন অৰ্ডাৰ ইয়াতে সুন্দৰকৈ লিখা আছে যে কি এই বতৰ বতৰ বিজ্ঞান কেন্দ্ৰৰ পৰা পোৱা আগজাননী অনুসৰি যিহেতু বৰষুণৰ পৰিমাণ যথেষ্ট বেছি হ'ব পাৰে সেইকাৰণে পুনৰ তিনিদিনৰ কাৰণে বিদ্যালয়সমূহ বন্ধ ঘোষণা কৰা হৈছে ইয়াৰ আগতে এই দৰং জিলাত যিমান দিনলৈকে বিদ্যালয় বন্ধ ঘোষণা কৰা হৈছিল ঊনৈছ তাৰিখলৈকে ওঠৰ তাৰিখলৈকে বিদ্যালয়সমূহ বন্ধ ঘোষণা কৰা হৈছিল আৰু এতিয়া পুনৰ বিছ একৈছ আৰু বাইছ এই তিনিদিনৰ বাবে বিদ্যালয়সমূহ বন্ধ ঘোষণা কৰা হৈছে গতিকে কথাখিনি জনালোঁ আপোনালোকে ভিডিঅ'টো আগলৈকে ফৰৱাৰ্ড কৰিব ধন্যবাদ